এতিয়া আমি 2 নম্বৰটো চাম বিয়োগফল নিৰ্ণয় কৰা সো 1 নম্বৰটো চোৱা কি দিয়া আছে 51 divided by 14 minus 3 divided by 2 ইয়াতেও চোৱা হৰ দুটা বেলেগ বেলেগ আছে গতিকে আমি দুটাকে আমি কি কৰিব লাগিব হৰ আমি একে কৰি ল'ব লাগিব আৰু একে কৰিবৰ কাৰণে আমি কি কৰিম 14 আৰু 2 আমি লসাগু উলিয়াই লম ঠিক আছে আমি কৰি চাও যদি হে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশন তোমালোকে কোন প্ৰথমে পাব চোৱা আমি 14 আৰু 2 আমি কি কৰিম লসাগু উলিয়াম 14 আৰু 2 লসাগু কি হ'ব আমাৰ 14 আৰু 2 লসাগু আমাৰ 14 হ'ব ঠিক আছে গতিকে প্ৰথমতে আমি কি কৰিম এইটো ভগ্নাংশ লম এইটো ভগ্নাংশৰ হৰটো আমি 14 কৰি লম যেটো 14 হৈ আছে আমাৰ অলৰেডি আকৌ এই ভগ্নাংশটোৰ আমি কি কৰিম হৰটো আমি 14 কৰি লম যে প্ৰথমটো ভগ্নাংশ ললো যেহেতু ইয়াতে আমাৰ 14 আছে গতিকে ইয়াৰ লগত আমি 1 পূৰণ কৰিম 14 গুণ 14 আৰু 1 গুণ 1 এটা 2 নম্বৰ ভগ্নাংশটো লম সো 2 ৰ লগত 7 পূৰণ কৰিলে 14 পাও গতিকে 2 7 গুণ 14 3 7 গুণ 21 এতিয়া আমি এই দুটা ভগ্নাংশ আমি বিয়োগ কৰিব পাৰিম চোৱা আমি প্ৰথমটো ভগ্নাংশ কি পালো 14 ভাগৰ 1 পালো এটো লিখিলো মাইনাস 14 ভাগৰ 21 পালো এটো লিখিলো দুটাতে 14 আছে গতিকে এই দুটা 14 ৰ পৰা আমি এটা 14 কমন ললো ওপৰত কি আছিল 1 বিয়োগ 21 আছিল গতিকে লিখিলো 1 বিয়োগ 21 এতিয়া চোৱা 1 ৰ পৰা 21 বিয়োগ কৰিলে কিমান থাকিব 30 থাকিব তলতো 14 আছিল এতিয়া আমি এইটোত কটাকটি কৰিব পাৰিম চোৱা 14 কিমান বাৰ যাব 7 ৰে দুবাৰ যাব 7 দুগুণ 14 আকৌ 30 দুবাৰ যাব কিহেৰে 15 ৰে দুবাৰ যাব গতিকে 30 কাটিলো 15 ৰে দুবাৰ 14 কাটিলো 7 ৰে দুবাৰ গতিকে আমি উত্তৰটো কি পালো 7 ভাগৰ 15 এতিয়া আমি চাম 2 নম্বৰটো কি দিয়া আছে 2 divided by 3 minus 1 divided by 3 গতিকে এইটো আমি কৰি চাম প্ৰথমতে ইয়াতে চোৱা ইয়াতে দুটা হৰ আমাৰ একে আছে গতিকে ইয়াৰে আমি লসাগু নুলিয়াও বা উলিয়ালেও আমি 3 পাম একে আছে যেটো আমি নুলিয়াও ঠিক আছে গতিকে আমাৰ কি হ'ব লসাগু আমাৰ 3 হ'ব গতিকে এতিয়া আমি কৰি চাম এইটো ঠিক আছে চোৱা প্ৰথমটো ভগ্নাংশ ললো 3 ভাগৰ 2 যেহেতু মই কলোৱে যে দুটা আমাৰ একে আছে হৰ দুটা গতিকে ইয়াৰে আমি লসাগু নুলিয়াও বা উলিয়ালেও আমি 3 পাম গতিকে চোৱা তলত 3 আছে গতিকে 3 গুণ 3 2 গুণ 2 ইয়াতেও চোৱা ইয়াতেও আমি একেৰে পূৰণ কৰিম কাৰণ ইয়াতে আমাৰ 3 আছে দুটাটাকে আমি একেৰে পূৰণ কৰিলো গতিকে এটা ভগ্নাংশ পালো 3 ভাগৰ 2 এটা পালো 3 ভাগৰ 1 ঠিক আছে এতিয়া আমি বিয়োগ কৰিব পাৰিম চোৱা 3 ভাগৰ 2 মাইনাস 3 ভাগৰ 1 ইয়াতে মাইনাস আছে দুইটা 3 ৰ পৰা আমি এটা 3 কমন লৈ ললো আৰু এটা কি আছিল আমাৰ 2 এটো মাইনাস আকৌ এই মাইনাসটো আহিল -1 আচ্ছা -1 এটা কি হ'ব এই 2 আৰু মাইনাস মাইনাস লগ লাগি কি হ'ব আমাৰ প্লাস হৈ যাব গতিকে 2 + 1 হৈ যাব তাৰ মানে কি হ'ব 3 ডিভাইড বাই 3 কটাকটি কৰা কিমান হ'ব 3 গুণ 3 গতিকে উত্তৰটো আমি কিমান পাম 1 এতিয়া সাম 3 নম্বৰটো কি দিয়া আছে 1 -8 divided by 9 সো ইয়াতে আমাৰ এটাই ভগ্নাংশ দিয়া আছে গতিকে ইয়াৰে আমি কোনো ধৰণৰ লসাগু আমি উলিয়াব নালাগে ঠিক আছে এটো আমি কি কৰি লম 9 গুণ 9 ইয়াতে মাইনাস আছে মাইনাস দিম আকৌ মাইনাস আছে আৰু 8 লিখিম তাৰ পৰা আমাৰ কি হ'ব মাইনাস মাইনাস লগ লাগি আমাৰ প্লাস হৈ যাব তাৰ মানে কি হ'ব 9 + 8 হ'ব ঠিক আছে সেইটোই হ'ব আমাৰ উত্তৰ মই কৰি দেখাইছো বাৰু চোৱা ইয়াতে 1 আছে -8 divided by 9 তলত 9 আছিল আমাৰ গতিকে আমি 9 লিখিলো এতিয়া চোৱা এই 9টো আৰু এই 1টো আমি কি কৰিম পূৰণ কৰিম 9 গুণ 9 ইয়াতে মাইনাস মাইনাস আকৌ ইয়াতে মাইনাস গতিকে ইয়াতেও মাইনাস 8 আছিল গতিকে 8 মানে -8 আছিল গতিকে আমি ইয়াতে -8 লিখিলো এতিয়া চোৱা এইটো মাইনাস আৰু এইটো মাইনাস লগ লাগি আমাৰ কি হৈ যাব প্লাস হৈ যাব তাৰ মানে কি হ'ব 9 + 8 হ'ব আমাৰ গতিকে আমাৰ কি হ'ল 9 + 8 কৰিলে আমাৰ 17 পালো 17 divided by 9 এইটো হ'ব আমাৰ উত্তৰ এতিয়া সাম 4 নম্বৰটো -4 2 divided by 3 -3 2 divided by 7 গতিকে আমি এইটো কৰি চাম সো ইয়াতে আমাৰ 3 আছে গতিকে 3 লিখিলো
তাৰপিছত কি কৰিম এই 3 ৰ লগত 4 টো আমি পূৰণ কৰিম কিমান হ'ব 4 3 গুণ 12 2 টো যোগ কৰা কি হ'ব 14 ইয়াতে মাইনাস আছে গতিকে ইয়াতেও মাইনাস ইয়াতে মাইনাস মাইনাস ইয়াতে মাইনাস আছে গতিকে মাইনাসটো আমি দি ললো হৰটো আছিল 7 গতিকে লিখিলো 7 এতিয়া 7 into 3 কৰা মানে 7 পূৰণ 3 কৰা কিমান হ'ব 7 3 গুণ 21 সেই 21 ৰ লগত আকৌ 2 টো যোগ কৰিলে কিমান হ'ব 23 এতিয়া আমি কি কৰিম এই দুইটাৰে আমি 3 আৰু 7 ৰ আমি লসাগু উলিয়াম কিমান হ'ব 3 আৰু 7 ৰ লসাগু 21 হ'ব 7 3 গুণ 21 যেহেতু দুইটা সংখ্যাকে আৰু বেলেগ সংখ্যাৰে আমাৰ নাযাব গতিকে এই দুইটা সংখ্যা আমি পূৰণ কৰি দিম 7 3 গুণ 21 ঠিক আছে এতিয়া আমি কি কৰিম দুইটা ভগ্নাংশৰে হৰ দুটা আমি 21 কৰি লওঁ প্ৰথমটো ভগ্নাংশ লওঁ কি আছিল -14/3 আছিলে গতিকে আমি কি কৰিম হৰটো এইটো মানে আমি 21 কৰি ল'ব লাগিব গতিকে 3 ৰ লগত 7 পূৰণ কৰিলো 21 হল 14 ৰ লগত 7 পূৰণ কৰিলো এইটো আমাৰ 108 নহব এইটো আমাৰ 98 হ'ব ঠিক আছে 98 তাৰ পিছত নেক্সট ভগ্নাংশটো ললো কিমান হ'ব 7 আছে 7 3 গুণ 21 আৰু 23 ৰ লগত 3 পূৰণ কৰিম কিমান হ'ব 69 ইয়াতেও মাইনাস আছিল গতিকে ইয়াতেও মাইনাস গতিকে এতিয়া চোৱা -98/21 -69/21 এতিয়া আমি মাইনাস কৰিব পাৰিম সহজে ইয়াতে 21 আছে ইয়াতেও 21 আছে দুইটা 21 ৰ পৰা আমি এটা 21 কমন লৈ ললো আৰু আমি লব দুটা আমি কৰিম এতিয়া চোৱা ইয়াৰ লবটো কি আছিল আমাৰ মাইনাসত আছিল -98 এই মাইনাসটো ইয়াতে লিখিলো আকৌ কি আছিল -69 চোৱা -69 এতিয়া চোৱা এই মাইনাস আৰু মাইনাস লগ লাগি আমাৰ কি হল প্লাস হৈ গল মানে -98 + 69 আকৌ এই প্লাস আৰু মাইনাস লগ লাগি আমাৰ কি হ'ব মাইনাস হ'ব তাৰ মানে কি কৰিব লাগিব আমি 98 ৰ পৰা 69 আমি মাইনাস কৰিব লাগিব কিমান পাম 29 ইয়াতে মাইনাস আছে গতিকে ইয়াতে আমি মাইনাস এটা লিখি দিম গতিকে এইটো হলে আমাৰ এনসাৰ এইটো তোমালোকে মিশ্ৰ ভগ্নাংশটো তোমালোকে লিখিব পাৰা So এতিয়া আমি 7 নম্বৰটো কৰিম 5 আৰু 6 টো কৰি দিয়া নাই তোমালোকে কৰি লবা যদি নোৱাৰা তেতিয়া হলে জনাবা সো আমি 7 নম্বৰটো চাম কি দিয়া আছে 7 - -2 2/9 গতিকে এইটো আমি কৰি চাম সো 7 আছিল গতিকে 7 লিখিলো মাইনাস মাইনাস এটাও মাইনাস আছে গতিকে এটাও মাইনাস এতিয়া আমি এইটো কেনে মিশ্ৰ ভগ্নাংশটো সো আমি কি কৰিম 9 * 2 = 18 18 ৰ লগত 2 যোগ কৰা কিমান হল 20 তাৰ মানে কি হল আমাৰ 9/20 এতিয়া আমি কি কৰিম এটা চোৱা ইয়াতে আমাৰ 7 আছে তলত একো নাই তাৰ মানে আমাৰ এক এটা আমাৰ আছে যেহেতু একো নাই এক এটা আমাৰ আছে যি কোনো সংখ্যাৰ ক্ষেত্ৰতে এইটো আমি ধৰি ল'ব পাৰো এতিয়া চোৱা 7/1 এইটো আমি লিখিছো -20/9 এতিয়া আমি কি কৰিম এই 9 আৰু 1 ৰ আমি লসাগু উলিয়াই লওঁ সো 9 আৰু 1 ৰ লসাগু কি হ'ব পাৰে 9 এ হ'ব গতিকে চোৱা প্ৰথমটো ভগ্নাংশ ললো 1 পূৰণ 9 7 পূৰণ 9 যেহেতু আমি হৰটো 9 কৰিব লাগিব সেই কাৰণে আমি 1 ৰ লগত 9 পূৰণ কৰিছো 9 হল আৰু 9 7 গুণ 63 হল এতিয়া চোৱা 2 নম্বৰ ভগ্নাংশটো ললে ইয়াতে আমাৰ অলৰেডি 9 আছে গতিকে ইয়াৰ লগত আমি 1 পূৰণ কৰিম 9 * 9 20 * 20 ইয়াতে মাইনাস আছে গতিকে ইয়াতেও মাইনাস আহিছে এতিয়া আমি কেনেকৈ বিয়োগ কৰিম দুটা ভগ্নাংশ চোৱা প্ৰথমটো ভগ্নাংশ পালো আমি 63/9 -20/9 এইটো এতিয়া আমি কি কৰিম দুইটা 9 ৰ পৰা এটা 9 কমন ললো আৰু লব দুটা আমি লৈ লম 63 -20 এটা কি হ'ব এই দুটা মাইনাস লগ লাগি আমাৰ প্লাস হৈ যাব তাৰ মানে 63 + 20 হ'ব কিমান 83/9 এইটো তোমালোকে মিশ্ৰ ভগ্নাংশত লিখিব পাৰা মই আৰু লিখা নাই এনেকৈ থৈ দিছো